অমৃত কলহ দাঙি কংগ্ৰেছৰ পিছত AIUDFও পাইছে গৰলৰ সোৱাদ। হাইলাকান্দি জিলাত অনুষ্ঠিত অমৃত কলহ যাত্ৰাত অংশ ললে AIUDF দলৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে। ইয়াকে লৈ তীব্ৰ প্ৰতিক্ৰিয়া AIUDFৰ মাজত। দলীয় কৰ্মীসভাত অংশগ্ৰহণ নকৰি বিধায়কে বিজেপি চৰকাৰৰ দ্বাৰা আয়োজিত অমৃত কলহ যাত্ৰাত অংশ লোৱাৰ বাবে দলৰ ভিতৰতে সৃষ্টি হৈছে অসন্তোষৰ। এইটো চাওক, নিজা কথা, আমাৰ দলৰ সিদ্ধান্ত নহয়। কোন বিধায়ক ক'ত গৈছে, কি কৰি আছে, এইটো নিজে নিজে ক'ব বিধায়কে। দলীয় সিদ্ধান্তৰ বাহিৰত গৈ বিধায়ক নিজামুদ্দিনে বিজেপিৰ অনুষ্ঠানত অংশ লোৱাৰ বাবে প্ৰতিক্ৰিয়া সতীৰ্থ বিধায়ক সুজামুদ্দিন লস্কৰৰ। আছিলে, আপোনালোকে কৈ আছে, আমি দেখা নাই সিজন কি কাৰণত আছিলে, আপোনালোকে তাক প্ৰশ্ন কৰিলে ৰিপ্লাইটো পাই যাব। আমাৰ অতিৰিক্ত বিধায়ক দলীয় নিৰ্দেশ দিয়া হোৱা নাই। দলীয় নিৰ্দেশটো যিটো আছে আছে, এইটো বিজেপিৰ নিজৰ স্বাৰ্থৰ, এইটো আমি কিয় যাম? আমি AIUDF দলৰ বিধায়ক, আমি যোৱা নাই, আমি নাযাওঁ, আমি কেতিয়াও এইবিলাক নামানো। যিটো চৰকাৰী প্ৰগ্ৰাম আছে সেইটোত যাম। লক্ষণীয়ভাৱে মঙলবাৰে নিশা হাইলাকান্দি জিলাৰ কৃষ্ণপুৰ বজাৰত AIUDF দলৰ এখন বৃহৎ কৰ্মীসভা অনুষ্ঠিত হৈছিল। AIUDFৰ প্ৰায় সকলো স্থানীয় মূল নেতা তাত উপস্থিত থকাৰ সময়ত তাৎপৰ্যপূৰ্ণভাৱে তাত উপস্থিত নাছিল হাইলাকান্দিৰ দুই বিধায়ক নিজামুদ্দিন লস্কৰ আৰু জাকিৰ হুছেইন লস্কৰ। কংগ্ৰেছে ভাৰত জোৰ কৰি আছে আৰু সিহঁতে মিট্টি জোৰ কৰি আছে আৰু আমি পাব্লিক জোৰ কৰি আছোঁ। আমাৰ ৰাইজ আমাৰ লগত লাগে, আমি ৰাইজৰ চুপাৰীৰ ইছ্যুটো আনিছোঁ, এইটো চলিউশ্যন হ'ব লাগে। নহ'লে আমি পাব্লিকক আজি কৈছোঁ, আপোনালোক আমাৰ লগত থাকিলে, আমাক মুখ্যমন্ত্ৰীয়ে জেলত ভৰিলে বৰক, লোকেল চুপাৰীটোৰ চলিউশ্যন আমাৰ লাগে। ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।